নমস্কাৰ, মই আজি এটি ইডলি পিঠাৰ ৰেচিপি লৈ আহিছোঁ। আহকচোন চাওঁ মইনো কেনেকৈ বনাওঁ। এয়া একাপ চুজি লৈছোঁ, আৰু এয়া আধা কাপ আৱৈ চাউলৰ পিঠাগুড়ি, আৰু এয়া ডাঙৰ চামুচেৰে এচামুচ চেনি, আৰু এয়া আধা চামুচ বেকিং পাউডাৰ, আৰু এতিয়া এই পিঠাখিনি মই গাখীৰত ফেটিম। গাখীৰত ফেটিলে পিঠাকেইটা খাবলৈ খুব ভাল হয়। গাখীৰ নাথাকিলে পানীও দিব পাৰে। মই এইদৰে গাখীৰত ফেটি লৈছোঁ, আৰু এচামুচ মই ঘি দিছোঁ। ঘি দিলে খুব ধুনীয়া এটা গোন্ধ আহে আৰু খাবলৈ খুব ভাল হয়। আৰু এচামুচ মই ৰিফাইণ্ড তেলো দিছোঁ। আৰু এইদৰে মই ফেটি লৈছোঁ, আৰু অলপ সময়ৰ কাৰণে মই ঢাকি ৰাখি দিম। তাৰ পাছত পিঠাকেইটা বনাম। আৰু অলপমান ইলাচি গুড়িও দিছোঁ। ইলাচি গুড়ি দিলে খুব ধুনীয়া এটা গোন্ধ আহে। আৰু এতিয়া অলপ সময় মই ফেটি থোৱাৰ পাছত এটা প্ৰেচাৰ কুকাৰ লৈছোঁ, আৰু ইয়াতে একাপ মই পানী দিছোঁ। আৰু এইদৰে মই ষ্টেণ্ডটোত অলপমান তেল সানি ল'ম। এইদৰে হাতেৰে মই অলপ তেল সানি লৈছোঁ। আৰু এতিয়া মই কুকাৰটো গেছত উঠাই দিম। গেছৰ জুইটো খুব কমকৈ দিছোঁ। আৰু এয়া হুইচেলটো এৰুৱাই লৈছোঁ কুকাৰৰ ঢাকনিখনৰ। এইদৰে হুইচেলটো এৰুৱাই দিছোঁ। এয়া দেখিছে নহয়, খুব ধুনীয়াকৈ পিঠাকেইটা ফুলি উঠিছে আৰু খুব ধুনীয়া এটা ৰঙো আহিছে। খুব কম সময়ৰ ভিতৰতে হৈ গৈছে, 15 মিনিটতে হৈ গৈছে। খুব কম সময় আৰু খাবলৈ ভাল লগা এবিধ পিঠা। এয়া চাওকচোন পিঠাকেইটা কিমান ধুনীয়া, কিমান কোমলো হৈছে। আৰু এই বাকী থকাখিনি মই এতিয়া বনাম। যদি মোৰ এই ভিডিঅ'টি আপোনালোকে ভাল পাইছে, লাইক ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰিব। আৰু এয়া ৰেডি হৈ গ'ল।